বিধেয়ক কেতিয়াও গৃহীত হবলৈ দিয়া নহব। নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে এতিয়া জুই জ্বলিছে অসমত। এয়া গুৱাহাটীৰ ৰাজপথৰ দৃশ্য। এজেৱাইচিপিৰ প্ৰতিবাদত উত্তাল গুৱাহাটী। বৰাগাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ, হেঁচা ঠেলা খণ্ড যুদ্ধ, আৰক্ষী নিৰাপত্তাৰক্ষীৰে খোদ মুখ্যমন্ত্ৰীৰ সমষ্টিতে চৰম বিক্ষোভ কলৰ ঘূৰত বাংলাদেশলৈ উটুৱাই দিলে মুখ্যমন্ত্ৰীক। উটুৱাই দিয়া হ'ল বিতৰ্কিত বিধেয়ক। আছুৰ নেতৃত্বত জামুগুৰিৰ হাতত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ দল সংগঠনৰ চৌদিশে বিধেয়ক বাতিল কৰাৰ দাবীত হুংকাৰ। ৰাজভৱনো পালেগৈ তিনিটাকৈ জাতীয় সংগঠন। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত দুঘণ্টা ধৰি ৰাজপথত অৱস্থান তিনিটাকৈ জাতীয় সংগঠনৰ। এই বিধেয়কখন যদি আইনত পৰিণত হয় অসমৰ ভাষা সাহিত্য কলা সংস্কৃতি প্ৰায় নিষেধ হৈ যাব। গতিকে এই বিধেয়কখনৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। যেতিয়ালৈকে আমাৰ শৰীৰত এক বিন্দু তেজ থাকিব তেতিয়ালৈকে এই বিধেয়কখনৰ বিৰোধিতা কৰি যাম। আমাৰ স্পষ্ট কথা যে যেতিয়ালৈকে এই বিধেয়কখন বাতিল নকৰে তেতিয়ালৈকে আমাৰ আন্দোলন অব্যাহত থাকিব। জোৰ সমদলেৰে উত্তাল ভেৰগাঁও। যি জাতিধ্বংসী আইন লৈ অসমত দাবী দিব বিচাৰিছে সেই আইনৰ বিৰোধিতা কৰি আমি আজি এই যোৰ সমদল ওলাইছোঁ, যাতে ভাৰত চৰকাৰে এনেধৰণৰ ঘটকাৰী সিদ্ধান্ত যাতে নলয়, এই আইন অতি শীঘ্ৰে বাতিল কৰক, অন্যথা ইয়াতকৈ ভয়াৱহ আন্দোলন আমি গঢ়ি তুলিবলৈ সক্ষম হ'ম। এনেদৰে এতিয়া অস্তিত্ব ৰক্ষাৰ মহাসংগ্ৰামত নামিছে অসমীয়া। শদিয়াৰ পৰা ধুবুৰীলৈ, দিছপুৰৰ পৰা দিল্লীলৈ কেৱল প্ৰতিবাদ। বিৰোধী চৰকাৰৰ মিত্ৰদলো গৰজি উঠিছে। জাতিৰ নায়কক কটাক্ষ মিত্ৰদলৰ বিধায়কৰ। এতিয়া সিদ্ধান্ত লোৱাৰ সময় চৰকাৰৰ, অন্যথা অসমৰ জনতাক গুৰুত্ব নিদিলে কোনোৱা চৰকাৰৰ বিপদ যে নিশ্চিত সেয়া ঘূৰুক। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।